ND24 Durga Puja Quiz Contest 2023. Namaskar, ND24 site hokar babe apunak dhonnobad. ND24 Durga Puja Quiz Contest 2023 or amar hoise aji falafalor tritiyo din. Aru ami apunalokoloi kali agborhua prashnotu asil je prithibir pratham kune Durga Puja korisil. Amar option keti asil je option A Rabon, option B Sri Ram, option C Sri Krishna, aru option D Dronacharya. Amar এই প্রশ্নটোৰ শুদ্ধ অপচনটি হৈছে অপচন বি শ্রী রাম আৰু শুদ্ধ উত্তৰসমূহ আমি এইটো ৰাখিছো আৰু আজিও আমি লাকি ড্ৰ কৰিম লাকি ড্ৰৰ বাবে আমি আজি আমন্ত্ৰণ কৰি আনিছো অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্রী ময়ুৰী গৌতমক আৰু ময়ুৰী গৌতমক মই এই মুহূৰ্তত ইয়ালৈ আহিবলৈ অনুৰোধ জনাইছো যিহেতু আসলেতে পূজাৰ বতৰ ময়ুৰী হয় আৰু আজি লাকি ড্ৰৰ বাবে আমি তোমাক আমন্ত্ৰণ কৰি আনিছো আজি লাকি ড্ৰ কৰিব লাগিব আজি আমাৰ ফলাফলৰ তৃতীয়টো দিন কিন্তু আৰম্ভতে কোন কোৱাছোন যে এইবাৰৰ পূজাৰ অনুভৱটো কেনেকুৱা ধন্যবাদ জ্ঞাপন কৰিছো ইমান এটা সুন্দৰ অনুষ্ঠান অসমৰ ৰাইজৰ বাবে লৈ অহাৰ বাবে খুবেই সুন্দৰ এটা পদক্ষেপ নহয় জানো আহা কৈছো সমূহ অসমবাসী ৰাইজৰ মা দুৰ্গাই সকলো কষ্ট বা দুখ আঁতৰাই নিব বুলি আশা ৰাখিছো নিশ্চয় গতিকে আমি এতিয়া লাকি ড্ৰৰ ফালে আগবাঢ়ো ঠিক আছে আমি তুমি এতিয়া তোমাৰ হাতেৰে হয় প্ৰথম গৰাকী আমাৰ লাকি বিজেতা বাছি উলিওৱা ঠিক আছে অকমান মিক্স কৰি দিও মিক্স কৰি দিয়া ওইটো টিক টিক ওয়ান কৰিম ওকে ঠিক আছে আমাৰ প্ৰথম গৰাকী এতিয়া লাকি বিজেতা আজি ময়ুৰী গৌতমৰ হাতেৰে কোন হয় আমাৰ আজি এতিয়া প্ৰথম গৰাকী বিজেতা আচ্ছা তুমি দেখুৱাই দিয়া কেমেৰা দেখুৱাই দিম নাম্বাৰটো হৈছে 7399643659 আমার আজির প্রথম গড়াকি লাকি বিজেতা হয়েছে 7399643659 আমি দ্বিতীয় গড়াকি এটা কোন হয় লাকি বিজেতা আমি চাও ঠিক আছে ময়ুরী আর পলম নকরিবা আমি দ্বিতীয় গড়াকি এটা কোন আহিছে ময়ুরীর হাতত আমার দ্বিতীয় গড়াকিও আমি পাই গলো আমার দ্বিতীয় গড়াকি হয়েছে 7002491436 গতিকে আমার দ্বিতীয় গড়াকি লাকি বিজেতা হয়েছে 7002491436 আমাৰ এতিয়া তৃতীয় গৰাকী আমি বাছি উলিয়াম ঠিক আছে এবাৰ মিক্স কৰি দিয়া এবাৰ তলৰ পৰা ট্ৰাই কৰো তলৰ পৰা এবাৰ ট্ৰাই কৰা আমাৰ এবাৰ কোন আহে তৃতীয় গৰাকী লাকি বিজেতা তুমি নাম্বাৰটো কৈ দিয়া নাম্বাৰটো 8011194951 আকৌ এবাৰ কৈছো 8011194951 ঠিক আছে আমাৰ আমি তিনিগৰাকী লাকি বিজেতা আমাৰ পাই গলো গতিকে আপোনালোকে যোগাযোগ কৰক আৰু অতি শীঘ্ৰে আমাৰ কাৰ্যালয়লৈ আহি আপোনালোকৰ উপহাৰসমূহ লৈ যাওক আৰু এই মুহূৰ্তত মই আমাৰ ইয়ালৈ আমন্ত্ৰণ কৰিছো যিহেতু আমাৰ তিনিগৰাকী লাকি বিজেতা কালিৰ দিনটোৰ আমাৰ আজি আমাৰ ষ্টুডিঅ'লৈ আহিছে গতিকে তেওঁলোকক মই মাতিছো প্ৰথমগৰাকী হৈছে সঞ্জীৱ ছেত্ৰী আহক আমাৰ যিহেতু আপোনাৰ কাৰণে আমি আকৰ্ষণীয় উপহাৰ ৰাখিছোঁ সঞ্জীৱ ছেত্ৰী আছে দিগন্ত বৰা আছে দিগন্ত বৰা আপোনাক অনুৰোধ জনাইছোঁ আহিবলৈ আৰু ৰাজীৱ বৰুৱা তিনিওগৰাকী আহক তিনিওগৰাকী যিহেতু আমাৰ কালিৰ আমাৰ যিটো প্ৰশ্ন আছিলে সেই প্ৰশ্নটোৰ তিনিগৰাকী হৈছে এয়া আমাৰ লাকি বিজেতা গতিকে তিনিওগৰাকী আজি আমাৰ সৈতে উপস্থিত আছে আৰু আপোনালোকৰ কাৰণে যিহেতু মই কৈছিলোঁ যে আকৰ্ষণীয় উপহাৰ আছে কেনেকুৱা লাগিছে প্ৰথমতে কওকচোন আপুনিয়ে কওক মানে পাইছে যিহেতু আপুনি ভাগ্যৱান বিজেতা হ'ব পাৰিছে কেনেকুৱা লাগিছে খুবেই ভাল লাগিছে অসমৰ বিভিন্ন প্ৰান্তৰ হওক বা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা উত্তৰসমূহ হয়তো পঠিয়াইছিলে তাৰ মাজৰ পৰা নিৰ্বাচিত হ'বলৈ পাই খুবেই ভাল লাগিছে আজি এই অনুষ্ঠানত উপস্থিত থাকিতো আৰু ভাল লাগিছে আমিও অভিনন্দন জনাইছোঁ এতিয়া অকণমান আপোনাৰ অনুভৱটো জানিব বিচাৰিম কেনেকুৱা লাগিছে আপোনাৰ কেতিয়াবা পাইছিলে নে এনেকৈ লাগি ড্ৰ মইতো এনে পোৱা নাই মই সঞ্জীৱ ছেত্ৰী ঠিক আছে ভাল লাগিছে আৰু আপোনাৰ কওক অনুভৱটো কেনেকুৱা পোনপ্ৰথমে বহুত বহুত ধন্যবাদ জনাইছোঁ ND24ৰ এই প্ৰচেষ্টাক লগতে ND24ৰ লগত জড়িত সমূহ কৰ্মকৰ্তালৈ মোৰ ভক্তি ভৰা শুভেচ্ছা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু অভিনন্দন জনাইছোঁ তিনিওগৰাকীকে তিনিওগৰাকীৰ কাৰণে আছে একদম আকৰ্ষণীয় উপহাৰ আমি এটা এটাকৈ আগবঢ়াব বিচাৰিছোঁ ময়ুৰী গৌতমৰ হাতেৰে আৰু এইটো উপহাৰ আগবঢ়াইছে ডেটা মিছন আৰু ছিগমা স্পাইচেছৰ তৰফৰ পৰা আৰু আপোনাৰ কাৰণে আছে আপোনাৰ কাৰণে খুব সুন্দৰ উপহাৰ আছে উপহাৰটি পঠিয়াইছে সোহম শ্বপি আৰু সোহম এম্পৰিয় আৰু ছিগমা স্পাইচেছৰ পৰা আপোনাৰ উপহাৰটি পঠিয়াইছে হংস বাহিনীৰ পৰা এয়া আপোনাৰ উপহাৰ আৰু ছিগমা স্পাইচেছ
তিনিও গৰাকী দৰ্শক আজি আহিলে আকৰ্ষণীয় উপহাৰ তিনিটা গ্ৰহণ কৰিলে মৰি গৌতমকো আমি ধন্যবাদ জনাইছো আৰু লাকি ড্ৰ আজি তিনি গৰাকী বাছি উলিয়ালা খুব ভাল লাগিলে তিনিও সারিও গৰাকীকে ধন্যবাদ জনাইছো আৰু ধন্যবাদ জনাইছো দৰ্শকসকল যি সকল দৰ্শকে আমাৰ এনডি 24 দুৰ্গা পূজা কুইজ কনটেষ্টক সহযোগিতা আগবঢ়াই আহিছে আৰু এই কনটেষ্টটো সহযোগিতা আগবঢ়াইছে সোহম শপি আৰু সোহম এম্পৰিও ডেটা মিশন হংস বাহিনী সিগমা স্পাইসেস আৰু ষ্ট্ৰিক্সে গতিকে আপোনালোকে চাই থাকিব এনডি 24 চাই থাকিব এনডি 24 দুৰ্গা পূজা কুইজ কনটেষ্ট 2023 ধন্যবাদ এনডি 24 দুৰ্গা পূজা কুইজ কনটেষ্ট 2023 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত